নমস্কাৰ বন্ধুসকল, আজি হল 4 ফেব্ৰুৱাৰী মঙলবাৰ আৰু আজি কেইটামান গুৰুত্বপূৰ্ণ খবৰ আহিছে আৰু সেইকেইটা খবৰ আপোনালোকৰ মাজত এই ভিডিঅ'টোত চমুকৈ আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু চেনেলটো নতুন থাকিলে প্লিজ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিৰ প্ৰথম খবৰটো হৈছে সমগ্ৰ দেশৰ ভিতৰত প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাত দেশৰ ভিতৰত তৃতীয় স্থান প্ৰাপ্ত দক্ষিণ শালমাৰা মানকাছাৰ জিলা উপায়ুক্তক কেন্দ্ৰীয় গৃহমন্ত্ৰী স্মৃতি ইৰাণীয়ে প্ৰদান কৰিলে বঁটা। কিয় কৰিছে সকলো কথা জানিম এতিয়া। ইয়াত উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা চমুকৈ PMMBY আঁচনিৰ অধীনত গৰ্ভৱতী মহিলা হিতাধিকাৰীয়ে আঁচনিৰ ধন সঠিকভাৱে লাভ কৰাত সমগ্ৰ দেশৰ ভিতৰত দক্ষিণ শালমাৰা মানকাছাৰ জিলা তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হোৱাত সোমবাৰে দিল্লীৰ এখন অনুষ্ঠানত দক্ষিণ শালমাৰা মানকাছাৰ জিলা উপায়ুক্তক আতিকা চুলতানাক কেন্দ্ৰীয় গৃহমন্ত্ৰী জুবিন ইৰাণীয়ে ৰাষ্ট্ৰীয় বঁটাৰে পুৰস্কৃত কৰি জিলাখনক সন্মান প্ৰদান কৰিছে। উল্লেখযোগ্য যে মহিলা আৰু শিশু কল্যাণ বিভাগৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰে গৰ্ভৱতী মহিলাসকলক 3টা কিস্তিত মুঠ 5,000 টকাকৈ প্ৰদান কৰিছে। আনহাতে হাস্পতালত সন্তান জন্ম দিলে 6,000 টকাকৈ দিয়া হয়। এই আঁচনিৰ বাবে নতুনকৈ গঠন হোৱা দক্ষিণ শালমাৰা মানকাছাৰ জিলাত মুঠ 32,325গৰাকী হিতাধিকাৰীয়ে নাম পঞ্জীয়ন কৰিছিল আৰু ইয়াৰ ভিতৰত 24 জানুৱাৰী 2020 তাৰিখলৈকে মুঠ 29,201গৰাকী হিতাধিকাৰীয়ে ইতিমধ্যে আঁচনি ধন লাভ কৰিছে। একেদৰে 2,902গৰাকী হিতাধিকাৰীক কিছুদিনৰ ভিতৰত আঁচনিৰ অধীনত ধন দিয়া হ'ব বুলি জিলা উপায়ুক্ত আতিকা চুলতানাই জানিব দিছে। আৰু তাৰপিছত ইয়াত উল্লেখ কৰিছে দেশৰ মুঠ 702টা জিলাৰ ভিতৰত অসমৰ দক্ষিণ শালমাৰা মানকাছাৰ জিলা তৃতীয় স্থান দখল কৰা জিলা প্ৰশাসনৰ লগতে জিলাবাসী উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে। সোমবাৰে দুপৰীয়াৰ এক অনুষ্ঠানৰ জৰিয়তে দক্ষিণ শালমাৰা জিলা উপায়ুক্ত আতিকা চুলতানাক বঁটা প্ৰদান কৰি নতুন জিলাখনক সন্মান প্ৰদান কৰে আৰু ইয়াৰ লগতে কৈছে যে এই বঁটা লাভ কৰাৰ পাছত জিলা উপায়ুক্ত আতিকা চুলতানাই সন্তুষ্টি প্ৰকাশ কৰি কয় যে অসমৰ ভিতৰত অন্যতম পিছপৰা জিলাখনৰ বাবে জিলা প্ৰশাসনে উন্নয়নৰ বাবে বিশিষ্ট প্ৰচেষ্টা হাতত লৈছে। চৰকাৰীভাৱে জিলাখনক আগুৱাই নিয়াৰ বাবে তেওঁৰ চেষ্টা অব্যাহত থাকিব বুলি মত প্ৰকাশ কৰিছে। তাৰ পৰৱৰ্তী খবৰটো হৈছে চীনত কৰোণা ভাইৰাছত 361জনৰ মৃত্যু হৈছে। বিশ্বজুৰি আক্ৰান্ত 17,000 লোক এই ৰোগত আক্ৰান্ত হৈছে। ভাৰতৰ লোকক চীন ভ্ৰমণত নিষেধাজ্ঞা জাৰি কৰিছে ভাৰত চৰকাৰে। তাৰ পৰৱৰ্তী খবৰটো হৈছে জম্মু কাশ্মীৰৰ ৰিয়াচী দুৰ্ঘটনাত পতিত সেনাবাহিনীৰ এখন হেলিকপ্টাৰ সৌভাগ্যক্ৰমে হেলিকপ্টাৰৰ পৰা 2জন পাইলটৰ প্ৰাণ ৰক্ষা পৰে। পৰৱৰ্তী খবৰটো হৈছে তাৰ বিৰুদ্ধে এতিয়া আৰু প্ৰতিবাদ নাই বুলি মন্তব্য কৰিছে। ৰাজ্যত এতিয়া সুন্দৰ পৰিৱেশ সৃষ্টি হৈছে, ৰাইজে বুজিলে আন্দোলনৰ আঁৰত প্ৰকৃততে কি আছিল, আঙুলতা ডেকাৰ। আৰু তাৰ পৰৱৰ্তী খবৰটো হৈছে নিউজিলেণ্ডৰ বিৰুদ্ধে T20 শৃংখলাত 5-0 ব্যৱধানত জয়ী ভাৰত, ইয়া এক বৃহৎ সফলতা। এই মন্তব্য প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰ জাকিৰ খানৰ। আৰু তাৰ পৰৱৰ্তী খবৰটো হৈছে অনুচ্ছেদ 370 বাতিল কৰাত কেজৰিৱাল আৰু পাকিস্তানে বৰ দুখ পালে বুলি মন্তব্য কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। আৰু পৰৱৰ্তী খবৰটো হৈছে 14 ফেব্ৰুৱাৰীত মুক্তি পাব নতুন হিন্দী ছবি লাভ আজকাল 2020।